Namaskar, Enewsne lo swagatam janaisu aru studiot ma Gitashree Goswami. Loisu muhurtor ek gurutwopurna khobor. 250 kilometer begot ahi ase super cyclone Sitran. Bharatoh 13 khon dekholoi ahise botor biggan bibhagor hotorkobani. Janaisu hobihek. 50 kilometer begot ahi ase ghuni bota Sitran. Ei muhurtor gurutwopurna khobor janaisu Enewsneri darkok. Super cyclone Sitran ahi ase Bharat hoho ACR 13 khon dekhot solabo pare tandop super cyclone Sitran e solabo pare tandop oha haptahar hekhor phale bongopohagor srishti hoar ahonka super cyclone or emutor gurutwopurna khobor janaisu e news eni darkok aru kali puja sot pujar majote proloyor purbabhag botor biggan bibhagor emutor gurutwopurna khobor janaisu E-news and E-darkhok Bharat hoho 13 khon dekhot tandop cholabo pare ghuni bota Sitrange 250 kilometer begot ahi ase super cyclone Sitran Bharat hoho Asiar 13 khon dekhot cholabo pare tandop oha hoptahor hekhor phale bongopohagorot srishti huar ahonka super cyclone or aru kali puja sot pujar majote প্রলয়ৰ পূৰ্বাভাস বতৰ বিজ্ঞান বিভাগৰ ভাৰত বাংলাদেশ শ্ৰীলংকা থাইলেণ্ড ম্যানমাৰ পাকিস্তান ওমান মালদ্বীপ কাটাৰ সংযুক্ত আৰব এমিৰেট ইৰাণ সৌদি আৰব আৰু ইয়েমেনত এই ভয়ংকৰ ঘূৰ্ণীবতাহৰ আশংকা কৰা হৈছে এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাইছো ই নিউজ এনি দৰ্শকক 250 কিলোমিটাৰ বেগত আহি আছে সুপাৰ সাইক্লোন সিট্ৰাক ভাৰত হহ এছিয়াৰ 13 খন দেখত চলাব পাৰে তাণ্ডৱ আৰু অহা সপ্তাহৰ হেখৰ ফালে বংগোপসাগৰত সৃষ্টি হোৱাৰ আশংকা কৰা হৈছে সুপাৰ সাইক্লোন কালি পূজা সত পূজাৰ মাজতে প্ৰলয়ৰ পূৰ্বাভাস দিছে বতৰ বিজ্ঞান বিভাগে ভাৰত বাংলাদেশ শ্ৰীলংকা থাইলেণ্ড ম্যানমাৰ পাকিস্তান ওমান মালদ্বীপ কাটাৰ সংযুক্ত আৰব এমিৰেট ইৰাণ সৌদি আৰব আৰু ইয়েমেনত এই ভয়ংকৰ ঘূৰ্ণীবতাহৰ এই মুহূৰ্তত আশংকা কৰা হৈছে আৰু এই আশংকা আৰু এই তথ্য প্ৰেৰণ কৰিছে বতৰ বিজ্ঞান বিভাগে চলিত মাহৰ মাছ ভাগতেই সাগৰত এক লঘুচাপ সৃষ্টি হোৱাৰ আশংকা কৰা হৈছে যি পৰৱৰ্তী সময়ত সুপাৰ সাইক্লোনৰ ৰূপ ধাৰণ কৰি ভাৰত সহ এছিয়াৰ 13 খন দেশত চলাব পাৰে তাণ্ডৱ আৰু ইয়াৰ ফলত উপকূলীয় অঞ্চল টসনস হোৱাৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান বিভাগে আৰু এই ঘূৰ্ণীবতা ভাৰতৰ অন্ধ্ৰপ্ৰদেশ বা ভাৰত বাংলাদেশৰ উপকূলৰ কোনো এক স্থানেৰে স্থলভাগ পাৰ হোৱাৰ আশংকা আছে এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাইছো 250 কিলোমিটাৰ বেগত এতিয়া আহি আছে ঘূৰ্ণীবতা চিত্ৰাক সত পূজা কালি পূজাৰ মাজতে সুপাৰ সাইক্লোনে তাণ্ডৱ চলোৱাৰ আশংকা কৰা হৈছে ভাৰত সহ এছিয়াৰ 13 খন দেশত আৰু অহা সপ্তাহৰ হেখৰ ফালে বংগোপসাগৰত সৃষ্টি হোৱাৰ আশংকা আছে সুপাৰ সাইক্লোনৰ আৰু কালি পূজা সত পূজাৰ মাজতে প্ৰলয়ৰ পূৰ্বাভাস দিছে বতৰ বিজ্ঞান বিভাগে ভাৰত বাংলাদেশ শ্ৰীলংকা থাইলেণ্ড ম্যানমাৰ পাকিস্তান ওমান মালদ্বীপ কাটাৰ সংযুক্ত আৰব এমিৰেট ইৰাণ সৌদি আৰব আৰু ইয়েমেনত এই ভয়ংকৰ ঘূৰ্ণীবতাহৰ আশংকাই মুহূৰ্তত প্ৰকাশ কৰা হৈছে আৰু চলিত মাহৰ মাজ ভাগতেই সাগৰত এক লঘুচাপ সৃষ্টি হোৱাৰ আশংকা কৰা হৈছে যি পৰৱৰ্তী সময়ত হয়তো সুপাৰ সাইক্লোনৰ ৰূপ ধাৰণ কৰিব পাৰে আৰু ই ভাৰতসহ এছিয়াৰ 13 খন দেশত তাণ্ডৱ চলোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে বতৰ বিজ্ঞান বিভাগে এই দিছে এই তথ্য ভাৰত সহ এছিয়াৰ 13 খন দেশত তাণ্ডৱৰ আশংকা সুপাৰ সাইক্লোন চিত্ৰাঙৰ আৰু ইয়াৰ ফলত উপকূলীয় অঞ্চল টসনস হোৱাৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান বিভাগে এই ঘূৰ্ণীবতা ভাৰতৰ অন্ধ্ৰপ্ৰদেশ বা ভাৰত বাংলাদেশৰ উপকূলৰ কোনো এক স্থানেৰে স্থলভাগ পাৰ হোৱাৰ আশংকা আছে আৰু বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি এই সম্ভাৱ্য ঘূৰ্ণীবতা 17 অক্টোবৰত নিম্নচাপত পৰিণত হ'ব যি 18 অক্টোবৰৰ ভিতৰত ঘূৰ্ণীবতাহত পৰিণত হোৱাৰো আশংকা কৰা হৈছে আৰু তিনিদিন পূৰ্বৰ পূৰ্বাভাস অনুসৰি চিত্ৰাং নামৰ এই সাম্ভাৱ্য ঘূৰ্ণীবতা বাংলাদেশ আৰু ভাৰতত
পশ্চিমবঙ্গৰ সুন্দৰবন উপকূলৰ ওপৰেৰে স্থলভাগেৰে প্ৰৱেশ কৰাৰ ধাৰণা কৰা হৈছিল আৰু কিন্তু বতৰ বিজ্ঞান বিভাগৰ শেহতীয়া তথ্য অনুসৰি এই ঘূৰ্ণীবতাহে সুপাৰ সাইক্লোনৰ দৰে শক্তি অৰ্জন কৰাৰ ক্ষমতা আছে আৰু ইয়াৰ বতাহৰ গতিবেগ ঘণ্টা 220 কিলোমিটাৰৰ পৰা 250 কিলোমিটাৰ পৰ্যন্ত হ'ব পাৰে ফলত তছনছ হ'ব পাৰে ভাৰতসহ এছিয়াৰ 13খন দেশ আৰু বতৰ বিজ্ঞানীসকলৰ পূৰ্বাভাস অনুসৰি সম্ভাৱ্য ঘূৰ্ণীবতাহে যি স্থানত আঘাত কৰিব সেই স্থানৰ উপকূলীয় অঞ্চলত 15ৰ পৰা 20 ফুট পৰ্যন্ত উচ্চতাৰ ঢৌৰ সৃষ্টি হ'ব পাৰে আৰু WMO অৰ্থাৎ ৱৰ্ল্ড মেটেৰলজিকেল অৰ্গেনাইজেশ্যনৰ অধীন ৰাষ্ট্ৰসংঘৰ এছিয়া প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ 13খন দেশ অৰ্থাৎ বাংলাদেশ ম্যানমার পাকিস্তান ভারত মালদ্বীপ থাইল্যান্ড শ্রীলঙ্কা ওমান কাটার সংযুক্ত আরব এমিরেট ইরান সৌদি আরব আর ইয়েমেনত ঘূর্ণিবতা চিত্রাঙে তাণ্ডব চলার আশঙ্কা প্রকাশ করা হয়েছে পুনর জানাইছো এই মুহূর্তের গুরুত্বপূর্ণ খবরটি ছট পূজা কালী পূজার পূর্বে বতর বিজ্ঞান বিভাগে এক সতর্কবাণী জারি করেছে 250 কিলোমিটার বেগত আহি আছে ঘূর্ণিবতা চিত্রাং ভারত সহ এছিয়াৰ 13খন দেশত তাণ্ডৱ চলাব পাৰে ঘূৰ্ণীবতা চিত্ৰাঙে আৰু অহা সপ্তাহৰ শেষৰ ফালে বংগোপসাগৰত সৃষ্টি হোৱাৰ আশংকা আছে ছুপাৰ চাইক্লোনৰ আৰু কালী পূজা ছট পূজাৰ মাজতে প্ৰলয়ৰ এই পূৰ্বাভাস দিছে বতৰ বিজ্ঞান বিভাগে আৰু তাণ্ডৱ চলাবলগীয়া সম্ভাৱ্য দেশসমূহ হৈছে ভাৰত বাংলাদেশ শ্ৰীলংকা থাইলেণ্ড ম্যানমাৰ পাকিস্তান ওমান মালদ্বীপ কাটার সংযুক্ত আরব এমিরেট ইরান সৌদি আরব আর ইয়েমেন স্থির চিত্র দর্শকসকলে দেখিয়েছে এয়া সম্ভাব্য স্থিরচিত্র চিত্রাং নামৰ এই ঘূর্ণিবতাহৰ 250 কিলোমিটার বেগত আহি আছে ঘূর্ণিবতা চিত্রাং ভারত সহ এশিয়ার 13খন দেশত এই ঘূর্ণিবতা চিত্রাঙে তাণ্ডৱ চলোৱাৰ এই মুহূৰ্তত আশংকা প্ৰকাশ কৰা হৈছে আৰু অহা সপ্তাহৰ শেষৰ ফালে বংগোপসাগৰত সৃষ্টি হোৱাৰ আশংকা আছে ছুপাৰ চাইক্লোনৰ আৰু কালী পূজা ছট পূজাৰ মাজতে এই প্ৰলয়ৰ এই পূৰ্বাভাস দিছে বতৰ বিজ্ঞান বিভাগে আৰু ইয়াৰ ফলত উপকূলীয় অঞ্চল তছনছ হোৱাৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান বিভাগে আৰু বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি এই সম্ভাৱ্য ঘূৰ্ণিবতা 17 অক্টোবৰত নিম্নচাপত পৰিণত হ'ব যি 18 অক্টোবৰৰ ভিতৰত ঘূৰ্ণিবতাহত পৰিণত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু 3 দিন পূৰ্বৰ যি বতৰ বিজ্ঞান বিভাগৰ পূৰ্বাভাস আছিল সেই পূৰ্বাভাস অনুসৰি চিত্ৰাং নামৰ এই সম্ভাৱ্য ঘূৰ্ণিবতা বাংলাদেশ আৰু ভাৰতত পশ্চিমবংগৰ সুন্দৰবন উপকূলৰ ওপৰেৰে স্থলভাগেৰে প্ৰৱেশ কৰাৰ ধাৰণা কৰা হৈছিল কিন্তু বতৰ বিজ্ঞান বিভাগৰ শেহতীয়া তথ্য অনুসৰি এই ঘূৰ্ণিবতাহে ছুপাৰ চাইক্লোনৰ দৰে শক্তি অৰ্জন কৰাৰ এই মুহূৰ্তত ক্ষমতা আছে বা সম্ভাৱনা আছে আৰু ইয়াৰ বতাহত গতিবেগ ঘণ্টা 220 কিলোমিটাৰৰ পৰা 250 কিলোমিটাৰ পৰ্যন্ত হ'ব পাৰে আৰু বতৰ বিজ্ঞান বিভাগৰ পূৰ্বাভাস অনুসৰি সম্ভাৱ্য ঘূৰ্ণিবতাহে যি স্থানত আঘাত কৰিব সেই স্থানৰ উপকূলীয় অঞ্চলত 15ৰ পৰা 20 ফুট পৰ্যন্ত উচ্চতাৰ ঢৌৰ সৃষ্টি হ'ব পাৰে আৰু তাণ্ডৱ হয়তো চিত্ৰাঙে যি সম্ভাৱ্য দেশসমূহত তাণ্ডৱ চলোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে সেই দেশকেইখন হৈছে বাংলাদেশ ম্যানমাৰ ভাৰত পাকিস্তান মালদ্বীপ থাইলেণ্ড শ্ৰীলংকা ওমান কাটাৰ সংযুক্ত আৰব এমিৰেট ইৰাণ চৌদি আৰব আৰু ইয়েমেন